নমস্কার, মই শ্ৰী সমূহ টাইমেটৰ দৰ্শকক স্বাগতম জনাইছোঁ। বেকী নৈয়ে এতিয়া সংসাৰ চলাইছে আৰু তেনে পৰিস্থিতিতে এটা অঞ্চল এতিয়া নিশ্চিহ্ন হোৱাৰ অৱস্থাত আছে। জনাইছোঁ এই মুহূৰ্তত সমূহ টাইমেটৰ দৰ্শকক এই গুৰুত্বপূৰ্ণ বাতৰি। এতিয়া নৈৰ সংসাৰৰ ফলতে নিশ্চিহ্ন হোৱাৰ পথত এটা অঞ্চল কলকাতাত বেকীয়ে চলাইছে সংসাৰ। ভয়ঙ্কর খহনীয়ার ফলত বা ভাবুকি আহিছে বিকল্প রাষ্ট্রীয় ঘাইপথলৈ। কেইবাখনো জিলার মাজত যাতায়াত বন্ধ হওয়ার আশঙ্কা আছে। খহনীয়া যাহ গৈছে শ শ পরিয়ালর ভেটি মাটি। 74 কোটি টকীয় বেকী নৈর উপর থাকা দলং যাহ যার উপক্রম হয়েছে। 20খনতকৈ অধিক দোকান যাহ গৈছে বেকী নৈর বুকুত। নৈয়ে এতিয়া সংসাৰ চলাইছে আৰু খহনীয়াৰ ফলতে এতিয়া নিশ্চিহ্ন হোৱাৰ পথত এটা অঞ্চল। দুই সাংসদিক হৈছোঁ টাইমিটসমূহ দৰ্শকক এইদৰে নৈৰ বুকুত যাহ গৈছে বৃহত্তৰ অঞ্চলৰ ভূমি। আৰু তেনে পৰিস্থিতিতে এতিয়া বহুতো লোকে নিজৰ ঘৰ দুৱাৰ ভাঙি সেই স্থানৰ পৰা অইন স্থানলৈ যাবলৈ বাধ্য হৈ পৰিছে। কাৰণ নৈয়ে এনে এক ভয়ংকৰ ৰূপ লৈছে যাৰ ফলত তেখেতসকলৰ ঘৰ মাত্ৰ কেইটামান দিনৰ ভিতৰতে হয়তো নৈৰ হৈ বুকুত হৈতে মিহলি হৈ যাব। আৰু তেনে পৰিস্থিতিত নিজকে তথা নিজৰ পৰিয়ালক বচাই ৰাখিবলৈ এই সকলোকে তেনে এক পদক্ষেপ হাতত গ্ৰহণ কৰিবলৈ বাধ্য হৈ পৰিছে। ভয়ংকৰ খহনীয়াৰ ফলত ভাবুকি আহিছে এতিয়া বিকল্প ৰাষ্ট্ৰীয় ঘাইপথলৈ। কেইবাখনো জিলাৰ মাজত যাতায়াত বন্ধ হোৱাৰ আশংকা দেখিবলৈ পোৱা গৈছে আৰু 74 কোটি টকীয়া বেকী নৈৰ ওপৰত থকা দলঙো যাহ যোৱাৰ উপক্ৰম হৈছে। আমাৰ সৈতে আছে মন্তব্যসমূহ, আমি দৰ্শকক মন্তব্য দেখুৱাইছোঁ। কি অৱস্থা হৈছে ধাৰণা হৈ ইতিমধ্যে বেকী নদী গড়খহনীয়া বিধ্বংসী ৰূপ ধাৰণ কৰিছে আৰু যি অৱস্থা হৈছে ধাৰণা হৈছে ৰাতিটোৰ ভিতৰতে খুব বেছি এটা এচপৰা পৰিলেই আপোনাৰ গুৱাহাটী আমিনগাঁৱৰ পৰা লেংটিচিঙীয়া অভয়াপুৰী বঙাইগাঁও ধুবুৰীলৈ যোৱা যিটো ৰাজ্যিক ঘাইপথ এই ঘাইপথৰ যোগাযোগ বিচ্ছিন্ন হৈ পৰিব। গতিকে এই ক্ষেত্ৰত প্ৰশাসনৰ ফালৰ পৰা তেনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ পদক্ষেপ লোৱা দেখা নাই। মন্ত্ৰী, বিধায়ক, সাংসদ তেওঁলোকৰ যি ভূমিকাটো খুব সন্তোষজনক নহয়। তেওঁলোকে যিধৰণে এই যি অৱস্থা বিদ্ৰোহী যি গৰাখনে যি অৱস্থা যে ক'বলৈ গ'লে মানে কেইটামান মুহূৰ্তৰ পিছতেই যোগাযোগ বিচ্ছিন্ন হ'ব। তৎসত্ত্বেও আমাৰ স্থানীয় বিধায়ক, সাংসদ, মন্ত্ৰী বা চৰকাৰ এখন যে আছে যে অসমত সেইটো আমি ক'ব নোৱাৰোঁ। এইকাৰণে ক'ব নোৱাৰোঁ যে এনেকুৱা এটা গুৰুত্বপূৰ্ণ ৰাজ্যিক ঘাইপথ তেওঁলোকে এই ক্ষেত্ৰত নীৰৱ ভূমিকা লৈছে। ধাৰণা হৈছে তেওঁলোকে টোপনিত গৈ আছে। গতিকে সঁচাকৈয়ে খুব দুৰ্ভাগ্যজনক কথা, লজ্জাজনক কথা যে আজি বিজেপি চৰকাৰ যিগৰাকী অসমৰ প্ৰভাৱশালী অতি ষ্ট্ৰং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতে থকাৰ পিছতো আজি এনেকুৱা ৰাজ্যিক ঘাইপথ এটা বিচ্ছিন্ন হৈ যাব, যোগাযোগ বিচ্ছিন্ন হৈ যাব। ইয়াত হাজাৰ হিচাপ নাই, লাখ লাখ মানুহৰ ইয়াত অসুবিধা হ'ব। যিহেতু মই ইতিমধ্যে উত্থাপন কৰিছোঁৱে যে গুৱাহাটী আমিনগাঁৱৰ পৰা লেংটিচিঙীয়া অভয়াপুৰী বঙাইগাঁও ধুবুৰীলৈ যিটো ৰাজ্যিক ঘাইপথ, গতিকে ইয়াত প্ৰতিদিনে হাজাৰ হাজাৰ গতিকে লাখ লাখ মানুহৰ ইয়াত অসুবিধা সৃষ্টি হ'ব। গতিকে এই ক্ষেত্ৰত চৰকাৰ পদক্ষেপ গ্ৰহণ কৰিব লাগে মই দাবী জনাইছোঁ। আমাৰতো খুব অসুবিধা হৈছে ৰাইজে, তাৰমানে চব কটা আমাৰ ইয়াতে যিবিলাক ঘৰ বাৰী আছে চব তাৰমানে ভাঙি লৈ গ'ল। আমাৰ দোকান বাৰী ঘৰ যিবিলাক আছে চব উৎসল হৈ গ'ল। আছে এতিয়া আৰু চলিব লগা নাই, নালাই যেনেকুৱা চলে সেনেকৈ চলিব লাগিব। চৰকাৰে আবেদন জনাওঁ যে এতিয়াও যিখিনি ৰাস্তা আমাৰ ষ্টেট হাই আছে সেইখিনিও মানে অলপ চেফ চাইড কৰিব লাগে। অলপ কাম যাম কৰিলে বহুত মানুহৰ অসুবিধা হৈ যাব। এতিয়া থাকিলে মানে মানুহ সুবিধা বৰপেটা যা আহা যা গুৱাহাটী যা যিকোনো জেগাত যা আহা মানুহে সুবিধা হ'ব। এইটো জানি চৰকাৰে